নমস্কাৰ বন্ধু-বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ মিঠাই। বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰে বনাওঁ। আপোনালোকে এনেদৰে ঘৰতে বালুচাহী মিঠাই বনাই পিনি খাব পাৰে। বহুত সোৱাদ হৈছিল খাবলৈ। মই লৈছোঁ গামলা এটাতে ময়দা 1.5 বাটি। এতিয়া মই লৈছোঁ বেকিং পাউডাৰ অকণমান। ইয়াতে মই নিমখ অকণমানো দি লৈছোঁ। এতিয়া মই ইয়াতে ফুড কালাৰ অকণমান লৈ লৈছোঁ। ফুড কালাৰ দিয়াৰ পিছত গোটেইখিনি মিহলাই ল'ম এতিয়া। এতিয়া মই ইয়াতে ৰিফাইন তেল অকণমান দিছোঁ। ৰিফাইন তেলখিনি দিয়াৰ পিছত আকৌ হাতখনেদি মিহলাই লৈছোঁ। মিহলাই পিনি হৈ গ'ল। এতিয়া মই পানী অকণ দি পিনি মঠি ল'ম এইখিনি। আৰু এয়া মিহলাই পিনি হৈ গ'ল। এতিয়া মই 5 মিনিটমানৰ কাৰণে ঢাকি থৈ দিম। এয়া 5 মিনিটমানৰ পিছত ওলোৱাৰ পিছত মই আকৌ মঠি লৈছোঁ। এতিয়া মই মাজতে দুভাগ কৰি পিনি সৰু সৰু লাডু বনাই ল'ম। লাডু বনোৱাৰ পিছত মাজতে ফুটা এটা কৰি লৈছোঁ হাতেদি। এনেদৰে গোটেইখিনি বনাই ল'ম এতিয়া। এয়া বনাই পিনি হৈ গ'ল মোৰ। এতিয়া মই গেছতে কেৰাহীখন দি মেলি তেল অকণমান ঢালি লৈছোঁ, ৰিফাইন তেল। এইখিনি গৰম নাই হোৱা, মই তেনেদৰেই দি লৈছোঁ। গেছটো একদম কম কৰি এইখিনি বনাই ল'ম।
এতিয়া মই হেতাখনি ইলুটি হিটলি কৰি লৈছোঁ এইখিনি হৈ গ'ল। এতিয়া মই প্লেট এখনতে কাঢ়ি লৈছোঁ। এনেদৰে গোটেইখিনি বনাই ল'লোঁ। এতিয়া মই আকৌ গেছতে কেৰাহীখন পাতি সৰু বাতি এটা চেনি লৈছোঁ এবাতি, পানী লৈছোঁ একদম আধা বাতি। ইয়াতে আকৌ অকণমান ফুড কালাৰ অকণমান দি লৈছোঁ। এতিয়া হাতাখন দি লৰাই লৈছোঁ। এতিয়া মই এইখিনি বাতি এটাতে থৈ লৈছোঁ। ইয়াৰ ওপৰত মই এতিয়া চেনি চাচনিখিনি ওপৰে ঢালি দিছোঁ চামুচ এখনে। চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ। আপোনালোকে এনেদৰে ঘৰতে বনাই পিনি খাব পাৰে। আৰু এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।